হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম হকী বিভাগৰ বিৰুদ্ধে ৰাজ্যজুৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ জিলাই জিলাৰ প্ৰতিবাদ সাব্যস্ত কৰি স্পাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবী চৰকাৰ বিধি শ্লোগানেৰে উজনি নামনিৰ ৰাজপথ কচুতলী ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ ভূমিত ক্ৰমাগত তৃতীয় দিনাও চলিল প্ৰশাসনৰ বুলডজাৰ আৰক্ষীৰ বৃহৎ দল মোতায়েন কৰি কচুতলীৰ প্ৰশাসনৰ উচ্ছেদ অভিযান উচ্ছেদৰ জাননী লাভ কৰা একাংশই নিজেই ঘৰ দুৱাৰ এৰি ত্যাগ কৰিছে কচুতলী আৰটিআই কৰ্মী দুলাল বৰাক লৈ শীঘ্ৰে অসমলৈ চৰাইদেউ আৰক্ষীৰ দল সোণাৰীলৈ আনি দুলাল বৰাক আৰক্ষীয়ে চলাব জেৰা সোণাৰীৰ বিজেপি নেতাৰ আত্মহত্যাত সাঙুৰ খোৱা দুলালক গ্ৰেপ্তাৰ কৰিছিল দিল্লী আৰক্ষীয়ে দুলালৰ বিৰুদ্ধে নিজৰ পৰ্টেলৰ কৰ্মচাৰী ৰাজহুৱা ক্ষোভ মংগলদৈ থানাৰ ৰুজু গোচৰত জামিন পালেও পুনৰ গ্ৰেপ্তাৰ হ'ব পাৰে বিতৰ্কিত চিকিৎসক মৃদুপৱন নাথ আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত চি এ ভিজিলেন্সে পুনৰ গ্ৰেপ্তাৰৰ সম্ভাৱনা মৃদুপৱনৰ সম্পত্তি সন্দৰ্ভত কংগ্ৰেছৰ মুখপাত্ৰ বিডি ছানিয়াক সোধা পোছা পিতৃৰ নামত দুলাল বৰাৰ পৰ্টেলত মৃদুপৱন নাথে কৰিছিল বিনিয়োগ দৰঙৰ পদুমপুখুৰী হাইস্কুলৰ শোকাবহ ঘটনাৰ পিছতে কঠোৰ শিক্ষা বিভাগ কৰ্তব্যত গাফিলতিৰ অভিযোগত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসহ বাৰগৰাকী কৰ্মচাৰীক বদলি শাস্তিমূলক বদলিৰ লগতে বাৰ শিক্ষক কৰ্মচাৰীৰ দৰমহা বন্ধ ৰখাৰ সিদ্ধান্ত শিক্ষা বিভাগত অনলাইন ট্ৰেডিঙৰ প্ৰবঞ্চনাত সাঙুৰ খাইছে চিৰাঙৰ বিজেপি নেতাৰ নাম বিজনী পৌৰসভাৰ উপ সভাপতি যতীন্দ্ৰ প্ৰসাদ চৰকাৰৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ গুড লাইফ নামৰ ট্ৰেডিং কোম্পানীৰ নামত বিভিন্নজনৰ পৰা বৃহৎ ধন আত্মসাতৰ অভিযোগ মংগলদৈ অসামৰিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি হস্পিটেলত কৰ্তব্যৰত মহিলা চিকিৎসকক অশালীন ব্যৱহাৰ ৰোগীৰ আত্মীয়ৰ উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰি তিনি অভিযুক্ত যুৱকক আটক কৰি আৰক্ষীৰ সোধা পোছা কৃষ্ণচূড়াৰ নগৰী জালুকবাৰীত উখল মাখল পৰিৱেশ গুৱাহাটী বিশ্ববিদ্যালয়ত আজি স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ সাধাৰণ নিৰ্বাচন স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ 15টা বিভাগৰ বাবে 35গৰাকী প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা পুৱা 9 বজাৰ পৰা অনুষ্ঠিত হৈছে ভোটগ্ৰহণ কাইলৈ পৰ্যটকৰ বাবে মুকলি হ'ব মানস ৰাষ্ট্ৰীয় উদ্যান বিশ্ব পৰ্যটন দিৱসৰ দিনাই মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত পৰ্যটকক আদৰিবলৈ সাজু হৈছে উদ্যান কৰ্তৃপক্ষ 1 অক্টোবৰত মুকলি হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে সাজু কৰি তোলা হৈছে হোটেল ব্যৱসায়ীৰ লগতে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত প্ৰস্মিতা গোস্বামী আৰম্ভণিতে ব্ৰেকিং নিউজ বৰহমপুৰ বৰবাৰীত পুনৰ ছাত্ৰক আক্ৰমণ শিক্ষানুষ্ঠানৰ সন্মুখতে আক্ৰমণৰ বলি হ'ল এজন ছাত্ৰ দশম শ্ৰেণীৰ ছাত্ৰ কপিল বৰাক ৰদেৰে আক্ৰমণ মৃদুলালী নামৰ যুৱকজনৰ বিৰুদ্ধে এই আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে পাৰুল বালা গোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত এই ভয়ংকৰ ঘটনা পৰীক্ষা দিবলৈ যোৱা কপিলক আক্ৰমণ কৰিলে মৃদুলালীয়ে আহত কপিল বৰাক হস্পিটেলত ভৰ্তি কৰা হৈছে ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল ভুক্তভোগীৰ পুৰণি গুদাম আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত পুনৰবাৰ জনাইছো যে এটা আক্ৰমণৰ ঘটনা পুনৰবাৰ এতিয়া ৰাজ্যত ছাত্ৰ আক্ৰমণৰ ঘটনা সংঘটিত হবলৈ ধৰিছে বৰহমপুৰ বৰবাৰীত এতিয়া আন এগৰাকী ছাত্ৰক আক্ৰমণ কৰা হ'ল শিক্ষানুষ্ঠানৰ সন্মুখতেই আক্ৰমণৰ বলি হ'ল এজন ছাত্ৰ দশম শ্ৰেণীৰ ছাত্ৰ কপিল বৰাক ৰদেৰে আক্ৰমণ কৰা হ'ল মৃদুলালী নামৰ এগৰাকী যুৱকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে পাৰুল বালা গোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত এই ভয়ংকৰ ঘটনা পৰীক্ষা দিবলৈ গৈছিল আৰু পৰীক্ষা দিবলৈ যোৱা অৱস্থাতে ছাত্ৰ কপিলক আক্ৰমণ কৰিলে মৃদুলালীয়ে আহত কপিল বৰাক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে ঘটনা সন্দৰ্ভত ভুক্তভোগী এজাহাৰ দাখিল কৰিছে ইয়াত উত্তপুত কিবা এটা ঘটনা দেখা পায় পটাপট ততাতৈয়াকৈ দৌৰি আহিব আহি পেলাই মানে মাৰপিট আপোনাৰ এই গাড়ী এখন লৈ আহিছে এই ছাইডৰ পৰা আহি পেলাই ৰড এডাল উলিয়াই পেলাই ল'ৰাটোক মাৰি দিছে মাথাত কোবাই দিছে ল'ৰাটো আপোনাৰ হাতী খলি ষ্টুডেণ্ট পৰীক্ষা দিবলৈ আহিছিলে বুলি গম পাইছোঁ আৰু যিজনে মাৰিছে বুলি গম পাইছোঁ সেইজন হ'ল বালিজুৰিৰ ল'ৰা আমি শুনামতে তেওঁলোকে ইয়াৰ পৰা পূব দিশে 150 মিটাৰমানৰ আগত এখন দলং আছে সেই তাতে প্ৰথম কাহিনীটো ষ্টাৰ্ট হৈছিলে মানে তাতে কিবা এটা লাগিলে বোলে সিহঁতে আহি পেলাই তেখেত ল'ৰাটো গুচি গ'ল এই গাড়ী যিখন আছে চলাইছিলে ল'ৰাটো গুচি গ'ল আহি পেলাই আকৌ ইয়াতে আহি পিছমতত আহি পেলাই ল'ৰাটো ঘূৰি আহি পেলাই সেই স্কুলীয়া যিটো পৰীক্ষা দিবলৈ আহিছিল ল'ৰাটোক ধৰিলে ধৰি পেলাই আকৌ একোতে মাৰপিট হৈ পেলাই ঘটনাটো তেনেকুৱা হয় স্কুলৰ সন্মুখতে গেটৰ সন্মুখতে দৰঙৰ পদুমপুখুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ হত্যাকাণ্ডৰ পিছতে এতিয়া বিদ্যালয়খনৰ প্ৰধান শিক্ষককে ধৰি 12গৰাকী কৰ্মচাৰীক অন্য বিদ্যালয়লৈ বদলি কৰা হৈছে 12গৰাকী শিক্ষক কৰ্মচাৰীক শাস্তিমূলকভাৱে বদলি কৰাৰ লগতে দৰমহা বন্ধ ৰখাৰ সিদ্ধান্ত শিক্ষা বিভাগৰ
তদন্ত চলি থকা পর্যন্ত শাস্তিমূলকভাবে দরমহা বন্ধ রাখা হব বলে মন্তব্য করেছে দরঙ্গর জেলা বিদ্যালয় পরিদর্শকে। প্রধান শিক্ষক তথা বিদ্যালয়খনের কর্মচারী গাফিলতির বাবে বিদ্যালয়খনত কেজনমান উদণ্ড ছাত্রর আক্রমণত প্রাণ হেরুয়াইছিল এজন ছাত্রই। প্রধান শিক্ষয়িত্রী জানকী ডেকাক বদলি করা হয়েছে সিরাজুল হক উচ্চতর মাধ্যমিক বিদ্যালয়লৈ। হিন্দী বিভাগের শিক্ষক বসন্ত কলিতাক বদলি করা হয়েছে বড়ুয়া ঝাড় উচ্চতর মাধ্যমিক বিদ্যালয়লৈ। সহকারী প্রধান সহকারী শিক্ষক প্রসন্ন কুমার ডেকাক বদলি করা হয়েছে শিয়ালমারী উচ্চতর মাধ্যমিক বিদ্যালয়লৈ। বিজ্ঞানের শিক্ষক দীপিকা দেবীক বদলি করা হয়েছে দীনদয়াল হাইস্কুললৈ। সহকারী শিক্ষক আব্দুল জলিলক বদলি করা হয়েছে চেনিবাড়ী আঞ্চলিক উচ্চতর মাধ্যমিক বিদ্যালয়লৈ। সহকারী শিক্ষক সুনু বড়ুয়াক বদলি করা হয়েছে মহম্মদ আলী উচ্চতর মাধ্যমিক বিদ্যালয়লৈ। সহকারী শিক্ষক কল্যাণী ডেকাক বদলি করা হয়েছে কুঁৱৰী পুখুৰী উচ্চতর মাধ্যমিক বিদ্যালয়লৈ। আই চি টি ইনষ্ট্ৰাক্টর হিমা ডেকাক বদলি করা হয়েছে নগরবাহী উচ্চতর মাধ্যমিক বিদ্যালয়লৈ। কনিষ্ঠ সহায়ক বেদান্ত বড়ুয়াক বদলি করা হয়েছে মহম্মদ আলী উচ্চতর মাধ্যমিক বিদ্যালয়লৈ। লগতে বিদ্যালয়খনের তিনিগৰাকী চতুর্থ বর্গর কর্মচারীক বদলি করা হয়েছে। চতুর্থ বর্গর কর্মচারী খর্গেশ্বরী কলিতাক বদলি করা হয়েছে বালিপটা হাইস্কুললৈ। পবন চন্দ্র ডেকাক বদলি করা হয়েছে মহম্মদ আলী হাইস্কুললৈ। আর সত্য রঞ্জন চহৰিকাক বদলি করা হয়েছে শঙ্করদেব হাইস্কুললৈ। গোটেইখিনি টিচাৰ সেই সিদিনাখন প্ৰেজেণ্ট থকা পদুম পুখুৰী ষ্টাফটো সেই ষ্টাফটোক আমি বেলেগ স্কুলৰ লগত মানে এটাষ্টিক নহয় তেওঁলোকৰ ছাৰ্ভিচটো ৰেণ্ডাৰ কৰিবলৈ ক'লোঁ। কাৰণ তেওঁলোককতো এই পটককে নোহোৱা কৰি দিব নোৱাৰি বা ঘৰত ছাছপেণ্ড কৰিলেও ঘৰত বহি থাকিব, স্কুলখনৰো ক্ষতি হ'ব, বা আল্টিমেটলি ছাছপেনশ্যন মোৰ বোধেৰে নট এ পানিছমেণ্ট। তো সাসপেন্ড করে দিলে তেওঁলোকে আরামে পাব, তারপর কেস করে আকো রিমেইনিং পয়সাখিনিও পাই যাব। সো মই মানে তেওঁলোকক অন্য স্কুলত তেওঁলোকৰ সার্ভিসটো রেন্ডার করার কারণে এটা অর্ডার করল আর ইমিডিয়েটলি তেখেতসকলের দরমহা বন্ধ করার একটা অর্ডার করছো। আর এই মাহরপর মানে বন্ধ করছো আনটিল ফার্ডার অর্ডার, মানে সেপ্টেম্বরের দরমহাটোরপর আরম্ভ করছো যাতে ইমিডিয়েটলি একটা ফিনান্সিয়াল ক্রাইসিসত পড়ে। কারণ নিজের যদি ভুল করেছে সেইটোর পানিশমেন্ট পাবই লাগিব। আর বুড়িনগর সিনিয়র সেকেন্ডারি প্রিন্সিপালক আমি পদুম পুখুরী স্কুলখনের দায়িত্ব টেম্পোরারিলি দিছো আর তেখেতর টিচারের সঙ্গে আমার স্কুলখন কন্টিনিউ করার কারণে আমি আদেশ দিছো। দরিদ্র নিবনুক পুনের আমটাঙন সেবার এ ডি আরির এনসার কির নামত পরীক্ষার্থীক মানসমার সোধা হয়েছে। রমেশ চন্দ জৈন এন্ড কোম্পানির হঠকারী সিদ্ধান্ত এনসার কির বিপক্ষে দর্শাব পারিব আপত্তি, কিন্তু আপত্তি দর্শাবলৈ দিব লাগিব 500 টাকা। প্রতিটি প্রশ্নের বিপরীতে 500 টাকা মাচুল ধার্য করা হয়েছে। দরিদ্র নিবনুক আপত্তি দর্শার বঞ্চিত করার এ ষড়যন্ত্র নেকি সেই প্রশ্ন উত্থাপন হয়েছে। 28 সেপ্টেম্বরের 10 অক্টোবর দিব পারিব আপত্তি, সেবা অনলাইন .org দর্শাব পারিব আপত্তি। 28 সেপ্টেম্বরের পুয়া 10 বজাৰ এনসার কি উপলব্ধ হব ওয়েবসাইটত, আপত্তি গ্রহণযোগ্য হলে উভতাই দিয়া হব 500 টাকা। পুনৰবাৰ জনাইছো যে এটা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়েছে, যত বর্তমান এ ডি আর প্রশ্নকাকত এ ডি আর আনসার কির নামত পরীক্ষার্থীকিটা মাধমার সোধাবলৈ চেষ্টা করেছে যেন সেবায়। দরিদ্র নিবনুক পুনের রাম টাঙুন সোধার একটা চেষ্টা, যত নিবনুকসকলে নিজে পরীক্ষা বিচারি অবতীর্ণ হয়েছে, কিন্তু এনসার কির নামত পরীক্ষার্থীক মাধমার সোধা হয়েছে। রমেশ চান্দ এন্ড জৈন কোম্পানির এয়া হঠকারী সিদ্ধান্তক লৈ তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। এনসার কির বিপক্ষে দর্শাব পারিব আপত্তি, কিন্তু আপত্তি দর্শাবলৈ প্রতিগৰাকী পরীক্ষার্থীয়ে প্রশ্নের এটা প্রশ্নের বাবদ 500 টাকা দিব লাগিব, 500 টাকা মাচুল দিব লাগিব, তেতিয়াহে তেওঁলোকে আপত্তি দর্শাব পারিব। দরিদ্র নিবনুক আপত্তি দর্শার বাবে এনে ধরনের বঞ্চিত করা হয়েছে নাকি বা ষড়যন্ত্র মেলা হয়েছে নাকি সেয়া প্রশ্ন উত্থাপন হয়েছে। 28 সেপ্টেম্বরের 10 অক্টোবর দিব পারিব আপত্তি, সেবা অনলাইন .org দর্শাব পারিব আপত্তি, 28 সেপ্টেম্বরের 10 বজাৰ এনসার কি উপলব্ধ হব ওয়েবসাইটত, আপত্তি গ্রহণযোগ্য হলে উভতাই দিয়া হব 500 টাকা। ন বছর পূর্বে জে এম সি এইচত সংঘটিত হয়েছিল এক চাঞ্চল্যকর ঘটনা। জীবিত সন্তানের পরিবর্তে এগারী মহিলাক দিয়া হয়েছিল মৃত সন্তান। মৃত সন্তানের ডিএনএ পরীক্ষাত পোহরলে আহিছিল ভয়ঙ্কর তথ্য। 2015 চনের 15 আগস্ট যোরহাট চিকিৎসা মহাবিদ্যালয় হাসপাতালত সন্তান জন্ম হয়েছিল অম্বাবতী দেবী নামের মহিলাগীর, কিন্তু সন্তানটি সলনি এটা মৃত সন্তান হাতত তুলি দিয়া হয়েছিল।
পৰৱৰ্তী সময়ত মহিলাগৰাকীৰ পৰিয়ালে গোচৰ তৰিছিল। যোৰহাট আৰক্ষী সেই সময়ত তদন্তত গাফিলতি কৰাৰ তথ্য পোহৰলৈ আহিছে। উচ্চ ন্যায়ালয়ত কৰা আবেদনৰ পিছত ন্যায়ালয়ে গোচৰটো চালি জাৰি চাই আৰক্ষীৰ গাফিলতি কৰাৰ কথা প্ৰকাশ কৰিছে, যাৰ বাবে পুনৰ তদন্তৰ নিৰ্দেশ দিয়ে, কিয়নো গোচৰটোৰ তদন্তকাৰী বিষয়া বহুবাৰ সলনি কৰিছিল। প্ৰায় 7 বছৰ পাৰ হোৱাৰ পাছতহে দাখিল কৰিছিল চাৰ্জশ্বীট। হেৰুৱা সদ্যজাত সন্তানটি সন্দৰ্ভত আৰক্ষীৰ ওচৰত নাছিল কোনো ধৰণৰ উত্তৰ। ইফালে অম্বাৱতী দেৱীয়ে আজিলৈকে ঘূৰাই নাপালে নিজৰ সন্তানটি। উচ্চ ন্যায়ালয়ে দিয়া পুনৰ তদন্তৰ পিছত কি ব্যৱস্থা লয় সেয়া পৰৱৰ্তী সময়তহে পোহৰলৈ আহিব। তাৰপিছত আৰু মোক বেজী এটা দিলে, তাতো চমকি দিলে এনেকৈ যে বাচ্চা কেলৈ লাগে, আমুক লাগে, তামুক লাগে। তাৰপিছত আৰু যেতিয়া মোক 9টা বজাত মানে হোচ আহিলে, মই ক'লোঁ মোৰ বাচ্চাটো কি হ'ল। তাৰপৰা মোক কৈছে যে তোমাৰ বাচ্চাটো কি হ'ল আমি নাজানো, ল'ৰা হ'ল নে ছোৱালী হ'ল। তাৰপিছত মোক বাহিৰলৈ উলিয়ালে, ওলোৱাৰ পিছত আৰু কৈছে যে তোমাৰ বহুত ঠাণ্ডা লাগি আছিলে। তাৰপৰা ঠাণ্ডা লাগোঁতে মানে ভিতৰৰ পৰা মোক মানে বহুত দিন পিছত বাহিৰে লৈ গ'ল বেবী ৱাৰ্ডলৈ। তাৰপৰা তাত গ'লোঁ, মই ক'লোঁ মোৰ বাচ্চাটো আছে বোলে আই চি ৰুমত পঠিয়াই দিলে, কি বাচ্চাটো ঘাইল বেছি হৈছে, কপাল কাট খাইছে, নাভিও ঘাল খাইছে, আকৌ পায়খানা আছে, ব্লিডিং হৈ আছে, এনেই কৈছে। তাৰপিছত আৰু 1টা বজাত ঘোষণা কৰি দিলে যে তোমাৰ বেবীটো মৰিলে বোলে। তাৰপিছত তাৰপিছত সেইবোৰ কৰাৰ পিছত আৰু আমি মানে কাগজখন পেলালোঁ থানালৈ 18 তাৰিখে। পেলোৱাৰ পিছত 18 আগষ্টত পেলালোঁ। তাৰপিছত আৰু বাচ্চাটো খান্দি নি পেলাই ডি এন এ কৰাবলৈ গ'ল। কৰাৰ পৰা বাচ্চাটো মই মৰা বাচ্চা দিলে। তাৰপিছত আমি আৰু ডাঙৰ দিলে, মানে আমাৰ যিটো সন্তান আছিলে সেইটোতকৈ ডাঙৰ। তাৰপিছত আমি এইটো নহয় বুলিকে মানে এখন কাগজ পেলালোঁ আৰক্ষীৰ ওচৰলৈ। তাৰপিছত আৰু কেঁচুৱাটো খান্দি আনি পেলাই ডি এন এ কৰাবলৈ লৈ গ'ল। 1.5 বছৰৰ মূৰত মানে কলিকতা ফৰেঞ্চিক পৰা ওলালে ৰিপৰ্ট যে বায়'লজি মাদাৰ ফাদাৰ নহয়, কি নেগেটিভ আহিলে আমাৰ, আপোনালোকৰ বাচ্চা নহয়, আমাৰ নহয় বুলি বাচ্চাটো আহিলে। পুলিচে আইঅ'য়ে এটা এ কৰিছিলে, কি কয়, এটা পিটিশ্যন দিছিলে ৰিগাৰ্ডিং মানে যিবিলাক মানে সেইদিনা বাচ্চা যিবিলাক জন্ম হৈছিলে মেডিকেল কলেজৰ, চবৰে বাপেক মাক আৰু বাচ্চাবিলাকৰ ডি এন এ চেম্পল কালেক্ট কৰিবলৈ। তো কোৰ্টে সেইটো পিটিশ্যন ৰিজেক্ট কৰিলে। এতিয়া ঘটনাটো হৈ গ'ল, এই এনকোৱাৰী ৰিপৰ্টত সেইটোকে কৈছে যদি এইটো ৰিপৰ্টটো ইমান নেচেচেৰী আছিলে তেতিয়া সেই অৰ্ডাৰটো তেহেঁতি পুলিচে চেলেঞ্জ ৰিভিজন কৰিব লাগিছিলে সেই অৰ্ডাৰটো, বাট পুলিচেতো একো একো নকৰিলে। আৰু এই গোটেই যেতিয়া ৰিপৰ্ট ৰিজেক্ট কৰি দিলে তাৰপিছত পুলিচৰ তদন্তটো ট'টেলি বন্ধ হৈ গ'ল, মানে কোনো নীল মানে তাৰপিছৰ পৰা এনেই পৰি আছে 2 বছৰ। তাৰপিছত এতিয়া ঘটনাটো হৈ গ'ল যে পুলিচে যদি চব চুৰ যিবিলাক চুৰি কেছ ইয়া এইবিলাক কেছত যেনেকৈ তদন্ত কৰে সেইটোৱে একেধৰণৰ তদন্ত কৰিছে। আৰু ইয়াত মানে আপোনাৰ আপোনালোকে চাওক, এইটো এটা চেঞ্চিটিভ কেছ আছিলে, এটা মাক বাচ্চাৰ কথা। পুলিচে কেলৈ এইটোত ইমান ইণ্টাৰেষ্ট নিদিলে, এইটো এটা কেছ হিচাপে ল'লে আৰু কেছটো ডিছপ'জ কৰি দিব লাগে, সেইকাৰণে জোৰজবস্তি চাৰ্জশ্বীট দি দিলে, সিহঁতৰ ডিছপ'জেল ৰেটটো ভাল কৰিব লাগে। বাট যে তাত যে ৰিকভাৰী কৰিব লাগে সেই পাৰ্টিত পুলিচ ইণ্টাৰেষ্টেড নহয়। সোণাপুৰৰ কচুতলীত আজি পুনৰ চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান। বিশাল আৰক্ষী বাহিনী আৰু নিৰাপত্তাৰক্ষীৰ উপস্থিতিত কচুতলী চলিছে উচ্ছেদ অভিযান। ইতিমধ্যে জাননী লাভ কৰা প্ৰায় সংখ্যক বেদখলকাৰী কচুতলী ত্যাগ কৰাৰ ফলত পৰিত্যক্ত অৱস্থাত আছে ঘৰ বাৰীসমূহ। জে চি বিৰে এফালৰ পৰা ভাঙি পেলোৱা হৈছে বেদখলকাৰী ঘৰসমূহ। মঙলবাৰে কচুতলীৰ 6টা ছেক্টৰত উচ্ছেদ চলাই ভাঙি পেলোৱা হৈছে 150 বাসগৃহ। প্ৰশাসনে প্ৰায় 15 এক্সকেভেটৰেৰে চলাই উচ্ছেদ অভিযান। বিগত 2টা দিনত 441টা বাসগৃহ উচ্ছেদৰ পিছত আজি 3য় দিনাও চলি আছে উচ্ছেদ অভিযান। আজি প্ৰায় 200 বাসগৃহ উচ্ছেদৰ লক্ষ্য। প্ৰশাসনৰ জনজাতীয় আৱেশনীৰ ভূমিত একাংশ লোকে অবৈধভাৱে সাজিছিল বাসগৃহ। উচ্ছেদস্থলী পৰিদৰ্শন কৰে কামৰূপ মহানগৰ জিলা আয়ুক্তই। হয়, আজি আমাৰ দ্বিতীয় পৰ্যায়ত তৃতীয় দিন আমি আজি চলি আছে আমাৰ, আৰু আজি আমাৰ মোটামুটি 200 ষ্ট্ৰাকচাৰ টাৰ্গেটত আছে। প্ৰথম দিনা আমি 189 কৰিছিলোঁ, কালি আমি 252 কৰিছিলোঁ, আৰু আজি অকণমান বতৰে প্ৰথম অৱস্থাত বিধি পঠালি দিয়াৰ কাৰণে অকণমান শ্ল' হৈছিলে, কিন্তু এতিয়া বৰ্তমান পূৰ্ণদমত চলি আছে। আৰু মই এইখিনিতে ক'ব বিচাৰিছোঁ, আমাৰ কচুতলী পথাৰ গাঁওখন জনজাতীয় বেষ্টনীৰ ভিতৰত পৰে, আৰু ইয়াত যিসকল ব্যক্তিৰ যোগ্যতা নাই তেখেতসকলৰ ঘৰসমূহে ইয়াত চিনাক্তকৰণ কৰি উচ্ছেদ চলোৱা হৈছে। আৰু বাকী যিসকল সংৰক্ষিত ব্যক্তি আৰু বেল ফৰ্মেশ্যনৰ আগৰ যিখিনি ব্যক্তি আছে তেখেতসকলৰ ঘৰসমূহ আমি এতিয়া টাচ কৰা নাই, আৰু এতিয়ালৈকে খুব শান্তিপূৰ্ণভাৱে কামবিলাক চলি আছে, কোনো ধৰণৰ প্ৰব্লেম হোৱা নাই।
আর গছতলি উচ্ছেদক লো সরকার সমালোচনা বিধায়ক রফিকুল ইসলামর সরকার এটা জনগোষ্ঠীক টার্গেট করার অভিযোগ আনিছে রফিকুলে সিমেন্ট কোম্পানি তথা বৃহৎ প্রতিষ্ঠানক উচ্ছেদ করবলে সরকারক প্রত্যাহ্বান জানাইছে রফিকুলে সোনাপুর রেভিনিউ সার্কুলার আন্ডারত যিখিনি মানুষ উচ্ছেদ করিলে ভূমিহীন মানুষ গরিব মানুষ দুখিয়া মানুষ তেখেতকলে বহুতে মাটি কিনি লৈছে কিছুমানেরপরা মেদি মাটিও কিনিছে সরকারি মাটিতো তেখেতকলে ঠাই লৈছে বাছি বাছি এটা জনগোষ্ঠীক টার্গেট করে তেখেতকলে উচ্ছেদ করিলে তাতে অবৈধভাবে আরও অন্য লোকও কিন্তু সেইখিনিত আছে ট্রাইবেল বেল বলে কোয়া জায়গাখিনি কিন্তু গোটেখিনি তেখেতকলে করা নাই যদি মুখ্যমন্ত্রী ডাঙরের সাহস আছে ট্রাইবেল ভাই সকলের প্রতি যদি দরদ আছে তেতিয়াহলে সোনাপুর সার্কুলর গোটেখিনি ট্রাইবেল বেল তেখেতে খালি কিয় নকরে এই সিমেন্ট ফ্যাক্টরিখিনি কক বা আরও কিছুমান যিসকল আছে বনিয়া গোষ্ঠীয়ে মাটি লৈছে লৈ তেখেতকলের বিজনেস চলাই আছে সেই সকলক কেউ উচ্ছেদ করার তেখেতর সাহস হওয়া নাই এই গরিব মানুষ দুখিয়া মানুষের উপর বুলডোজার চলায় যদি তেখেতে আমেজ পায় এইটো আর মোর কি কবলগা আছে অসমৰ পৰা উৎখাত করা হোক স্টার সিমেন্ট সিমেন্ট কোম্পানির মইমতালি স্টার সিমেন্টর বিরুদ্ধে গরজি উঠিছে কংগ্রেস স্টার সিমেন্টর উচ্ছেদর দাবি কংগ্রেসর বিজেপিক নির্বাচনী পুঁজি দি সোনাপুরের ভূমিত লুণ্ঠনের অভিযোগ ট্রাইবেল বেল্টর বৃহৎ ভূমি স্টার সিমেন্টে দখল করার অভিযোগ কিয় স্টার সিমেন্টর বিরুদ্ধে সরকারে চলোৱা নাই উচ্ছেদ 2019ত স্টার সিমেন্টে কিনিছিল 50 লাখ টাকার ইলেকট্রেল বন্ড বিজেপির একাউন্টত জমা হয়েছিল ইলেকট্রেল বন্ডর ধন বিজেপিক সন্তুষ্ট করবলে কিনিছিল নাকি ইলেকট্রেল বন্ড স্টার সিমেন্টর পৰা কি লাভ হয়েছে অসমৰ স্টার সিমেন্টে অসমক নিদিয়ে জিএসটি এসজিএসটি যোৱা বছর স্টার সিমেন্টর লাভ হয়েছে 2000 কোটি টাকা কিন্তু এই লাভৰ পৰা অসমে এটকাও পোৱা নাই স্টার সিমেন্টে অসমৰ মাটি প্ৰদূষিত কৰিছে কটনি বিল বমানি বিল পুতি পেলাইছে স্টার সিমেন্টে প্ৰদূষিত কৰিছে দিগাৰু নদী আর এটা স্টার সিমেন্টর বিরুদ্ধে গরজি উঠিছে কংগ্রেস স্টার সিমেন্ট উচ্ছেদের দাবি জানাইছে কংগ্রেসে বিজেপিক নির্বাচনী পুঁজি দিয়ে সোনাপুরের ভূমি লুণ্ঠনের অভিযোগ কংগ্রেসের স্টার সিমেন্টে কিনিছিল 50 লাখ টাকার ইলেকট্রেল বন্ড আর এই বন্ডর ধন জমা হয়েছিল বিজেপির একাউন্টত সেই কারণে স্টার সিমেন্টর বিরুদ্ধে উচ্ছেদ চলা নাই নাকি বলে প্রশ্ন কংগ্রেসের এই স্টার সিমেন্ট এইবিলাকে বহুত একর মাটি তাতে বেদখল করে আছে এই যা মাটি বেদখল করে আছে সেই বেদখল করা মাটিবিলাকর কি লাভ হয়েছে আপনাদের একটা উদাহরণ দিব খুঁজছো স্টার সিমেন্টে জিএসটি নিদিয়ে এসজিএসটিও নিদিয়ে রাজহ অবস্থা ইমান বেয়া বিত্তীয় অবস্থা ইমান বেয়া স্টার সিমেন্টর মুখ্য কার্যালয় আছে কলিকতাত কলিকতা সত্যম টাওয়ার্স 1নং মহলা ইউনিট 9B আলিপুর রোড কলকাতা 2000 কোটি টাকা যাওয়া বছর প্রফিট হওয়া দেখাইছে কিন্তু 1 টাকাও এসজিএসটি নিদিয়ে রাজহ নিদিয়ে তো আমার কথাটো হল মাটি তোমালকে প্রদূষণ করবা তোমালকে তার দুখন বিল আছিলে এখন হল কথনি বিল আর বোমানি বিল এই দুইখন বিল প্রায় পুতি পেলাইছে তাতকেও ভয়ঙ্কর কথাটো হল স্টার সিমেন্টে পবিতরা অভয়ারণ্য অভয়ারণ্যর মর্যাদা নোহা করবর কারণে উচ্চতম ন্যায়ালয়ত এখন আবেদন দিছিলে আর যা 2024 চনের মার্চ মাহত 13 মার্চত উচ্চতম ন্যায়ালয়ে গালি পাৰিছে যে আপনাদের এনেকা অদ্ভুত একটা যুক্তি কেউ দরকাইছে গতি এই স্টার সিমেন্ট বিরোধী যে কার্যকলাপ আপনাদের মন করব স্টার সিমেন্টর যা মানুষ আছে ইয়াতর এইখিনিও কাণ্ড জ্ঞানে এজন মানুষ নাই যখন ডাইরেক্টর মেনেজিং ডাইরেক্টর যাবিল আপনাদের চাব আমি আপনার দি দিম তথ্য পাতি এজন মানুষকে রখা নাই আর সাংঘাতিক ধরনের দুর্ব্যবহার হয় স্টার সিমেন্টে দখল করে আছে ট্রাইবেল বেল্টর বহু একর মাটি কিন্তু কংগ্রেসের প্রশ্ন যে স্টার সিমেন্টের কি লাভ হয়েছে স্টার সিমেন্টে নিদিয়ে জিএসটি এসজিএসটি স্টার সিমেন্টের মুখ্য কার্যালয় হয়েছে কলকাতাত যাওয়া বছর স্টার সিমেন্টের লাভ হয়েছে 2000 কোটি টাকা কিন্তু এই লাভের এটকাও লাভ করা নাই স্টার সিমেন্টে মাটি প্রদূষিত করেছে কটনি বিল ভুমনি বিল পুতি পেলাইছে স্টার সিমেন্টে
ষ্টাৰ চিমেণ্টে প্ৰদূষিত কৰিছে ডিগাৰু নদী। ষ্টাৰ চিমেণ্টৰ ইমানেই স্পৰ্ধা যে পবিতৰাৰ অভয়াৰণ্য মৰ্যাদা বাতিল কৰিবলৈকো উচ্চতম ন্যায়ালয়ত আবেদন জনাইছিল ষ্টাৰ চিমেণ্টে। এই কাণ্ডৰ বাবে 2024ৰ 13 মাৰ্চত উচ্চতম ন্যায়ালয়ৰ গালি খাব লগা হৈছিল ষ্টাৰ চিমেণ্টে। অসমৰ মাটিতে বেপাৰ কৰি অসম বিৰোধী কাৰ্যকলাপ চলাই অহাৰ অভিযোগ ষ্টাৰ চিমেণ্টৰ বিৰুদ্ধে। ষ্টাৰ চিমেণ্টৰ বোৰ্ড অৱ ডিৰেক্টৰেটছত এজনো অসমীয়া নাই, লগতে কৰি আহিছে সাংঘাতিক দুৰ্ব্যৱহাৰ। কচুতলীৰ উচ্চেদ ষ্টাৰ চিমেণ্টৰ সপক্ষে চলোৱা হৈছে নেকি বুলি প্ৰশ্ন তোলে চৰকাৰক। ষ্টাৰ চিমেণ্টে বিজেপি সন্তুষ্ট কৰি ৰাখিবলৈ কিনিছিল নেকি ইলেক্ট'ৰেল বোন? 2019 চনত 20 এপ্ৰিলত ষ্টাৰ চিমেণ্টে কিনিছিল 50 লাখ টকাৰ ইলেক্ট'ৰেল বোন্ড। এই বোন্ডৰ ধন 23 এপ্ৰিলত জমা হৈছিল বিজেপিৰ একাউণ্টত। তাত চিমেণ্ট যোনটো এতিয়া আপোনাৰ তাত চিমেণ্ট আহিছে আপোনাৰ 3/1/2024ত অসম চৰকাৰে সিহঁতক পাৰ্মিশ্যন দিছে। কেলৈ? পবিতৰা বন্য অঞ্চল, পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী, য'ত আমি কওঁ যে কাজিৰঙাতকৈ বেছি গড় আছে, যোনটো আপোনাৰ ডেন্সিটি অফ ৰাইন, সেইটো আপোনাৰ কাজিৰঙাতকৈ বেছি পবিতৰাত। এনেকুৱা বন অঞ্চলৰ ইমান কাষত তেওঁলোকে তিনিটা চিমেণ্ট ফেক্টৰী কেলৈ বনাবলৈ দিছে? 2013ত ষ্টাৰ চিমেণ্টৰ লাইচেঞ্চ বাতিল হৈছিল। নেশ্যনেল ৱাইল্ড লাইফ বোৰ্ডৰ চাৰ্টিফিকেট নথকাৰ বাবে লাইচেঞ্চ বাতিল হৈছিল, কিন্তু তাৰ পিছতো স্থাপন হৈছিল ষ্টাৰ চিমেণ্ট। তাৰপিছত ষ্টাৰ চিমেণ্টে ট্ৰাইবেল বেল্টৰ মাটিত অধিক সম্প্ৰসাৰণ চলাই গৈছে। উল্লেখযোগ্য যে ষ্টাৰ চিমেণ্টৰ কাৰখানা আমচাং বন্যপ্ৰাণী অৰণ্যৰ 6 কিলোমিটাৰ এলেকাৰ ভিতৰত পৰে, য'ত বন্যপ্ৰাণী আইনমতে 10 কিলোমিটাৰ ব্যাসাৰ্থৰ ভিতৰত কোনো উদ্যোগে স্থাপন কৰিব নোৱাৰে। এটা গোচৰত ষ্টাৰ চিমেণ্টে নিজে স্বীকাৰ কৰিছিল যে কটনী বিলত দখল হোৱাৰ কথা, ডিগাৰুত প্ৰদূষণৰ কথাও স্বীকাৰ কৰিছিল ষ্টাৰ চিমেণ্টে। তাৰপিছতো ট্ৰাইবেল বেল্টৰ ভূমি ষ্টাৰ চিমেণ্টে দ্বিতীয়টো গোট স্থাপন কৰিবলৈ সক্ষম হৈছিল কেৱল চৰকাৰক তোষামোদ কৰি। ইকলজিকেল চেঞ্চিটিভ জোন ইয়াত দুইবাৰ, এবাৰ হৈ গ'ল আপোনাৰ আমচং ৱাইল্ড লাইফ চেঞ্চুৰী, যাৰ 6 কিলোমিটাৰ ৰেডিয়াছৰ আণ্ডাৰত পৰে। এতিয়া আমাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টে কয় যে 10 কিলোমিটাৰলৈকে আপুনি কোনোবা ইকনমিক এক্টিভিটি বা এনেকুৱা কমাৰ্চিয়েল ইণ্ডাষ্ট্ৰিয়েল এক্টিভিটি কৰিব নোৱাৰে, কিন্তু ষ্টাৰ চিমেণ্টে তাত চিমেণ্ট ফেক্টৰী লগাই তাত এয়াৰ পলিউশ্যন কৰি যোনটো এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট ৰিপৰ্ট দিছে, ৰিপৰ্টত তেওঁলোকে যেতিয়া এক্সপানশ্যনৰ কাৰণে গৈছিলে এই 2022ত, তাত লিখি দিছে যে আমি সেই যোনটো আপোনাৰ বিলটোত আমি তাত এনক্ৰোচমেণ্ট আমাৰ অলপমান হৈছে কথনি বিলটোত। আৰু তাৰ এগেইনষ্টতো যোনটো ডিগাৰু নদী আছে, ডিগাৰু নদীটো তেওঁলোকে প্ৰদূষণ কৰাটো পাইছে। তথাপি ইমান বস্তু হোৱাৰ পাছতো কেলৈ অসম চৰকাৰে তাত এটা নহয় ছেকেণ্ড এটা আপোনাৰ ষ্টাৰ চিমেণ্টৰ ইউনিটক এলাউ কৰিছে বনাবলৈ? আৰু 2019ৰ যোনটো জাজমেণ্ট আহিছিলে হাইকোৰ্টত, তাত জাষ্টিছ ভূঞাই লিখি দিছিলে যে আমি অকল নটিচৰ এগেইনষ্টত গৈছোঁ। আমি যোনটো কংগ্ৰেছৰ অভিযোগ যে শেহতীয়াকৈ উচ্চস্থলী থকা সোণাপুৰৰ কচুতলীৰ সমীপৰে সমতা পথাৰত ষ্টাৰ চিমেণ্টে নিৰ্মাণ কৰি আছে তৃতীয়টো গোট। ষ্টাৰ চিমেণ্টৰ এই অবাধ যাত্ৰাৰ আঁৰত আছে কি ৰহস্য, তাক লৈ সকলোৱে প্ৰশ্ন উত্থাপন হৈছে। সমতা পথাৰ আপোনাৰ কচুতলীৰ ওচৰা-ওচৰি, ওপৰত আপোনাৰ কচুতলী, তলত আপোনাৰ সমতা পথাৰ, সমতা পথাৰতে ষ্টাৰ চিমেণ্টে নিজৰ ফেক্টৰীবোৰ বনাই আছে। কেলে তাত উচ্ছেদ কেলে কৰা নাই? ট্ৰাইবেল বেল্টৰ যোনটো ৰুল আৰু ৰেগুলেশ্যন আছে, তাত লিখা আছে যে 1980ৰ আগত যোনকেইটা নন ট্ৰাইবেল মানুহ আছে সিহঁতক থাকিব দিব, কিন্তু 1990ৰ পিছত অকল ট্ৰাইবেল মানুহে তাত থাকিব পাৰে। আৰু যোনবিলাক আপোনাৰ তাত ইণ্ডাষ্ট্ৰি হ'ব সেইটো হেণ্ডলুম ইণ্ডাষ্ট্ৰি, আৰু যোনকেইটা ট্ৰাইবেলৰ পুৰণি সিহঁতৰ যোনটো ট্ৰেডিশ্যনেল যোনবিলাক ইণ্ডাষ্ট্ৰি সেইটোৱে হ'ব পাৰে, কিন্তু এনেকুৱা ঠাইত এটাত সিহঁতে ষ্টাৰ চিমেণ্টক অসম চৰকাৰে কেনেকৈ পাৰ্মিশ্যন দিলে আৰু এক্সপানশ্যনৰো পাৰ্মিশ্যন দিছে? ইমানখিনি আইন উলংঘা কৰি ট্ৰাইবেল বেল্টৰ ভূমি দখল কৰি অসমক লুণ্ঠন কৰি অহাৰ পিছতো কি যুক্তিত ষ্টাৰ চিমেণ্টক ৰেহাই দি আহিছে বুলি উত্তৰ দিবলৈ ৰাজ্য চৰকাৰক প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছে। ষ্টাৰ চিমেণ্টে যদি অসমৰ মাটি প্ৰদূষিত কৰিছে, অসমৰ বায়ু প্ৰদূষিত কৰিছে, ডিগাৰু নদী প্ৰদূষিত কৰিছে, দুখনকৈ বিল তেওঁলোকে কঠনি বিল আৰু বমানী বিল তেওঁলোকে নষ্ট কৰিছে, তেওঁলোকে তেওঁলোকৰ মূল কাৰ্যালয় গুৱাহাটীত থাকিব লাগিব। চৰকাৰে বাধ্য কৰক, আৰু যি 2,000 কোটি টকা প্ৰফিট কৰিছে তাৰ অংশ অসমৰ ৰাইজে, অসম চৰকাৰে পাব লাগিব, SGST অসমে পাব লাগিব। এইটো স্পষ্ট দাবী, আমি মুখ্যমন্ত্ৰীক দাবী কৰিছোঁ, যদি মুখ্যমন্ত্ৰীৰ সাহস আছে ষ্টাৰ চিমেণ্টৰ কাৰ্যালয় অসমলৈ আনক, SGST লওক চৰকাৰে, কাৰণ চৰকাৰৰ অৱস্থা বেয়া, প্ৰতি মাহত চৰকাৰে লোন ল'ব লগা হৈছে। গতিকে এওঁলোকক কি কাৰণে ৰেহাই দিয়া হৈছে? ইলেক্ট্ৰনিক ব্ৰম দিয়াৰ কাৰণে এওঁলোকক ৰেহাই দিয়া হৈছে নেকি? সেই প্ৰশ্নটো কিন্তু আমাৰ আছে। খিলঞ্জীয়াৰ কথা কৈ থাকে, খিলঞ্জীয়াৰ মাটি যে বেদখল কৰিছে, সেই মাটি
বেদখলমুক্ত কৰিবৰ কাৰণে তাত উচ্চেদ কিয় চলা নাই? যদি বুলডোজাৰ চলায় সবতে বুলডোজাৰ চলিব লাগিব। আৰু ইয়াৰ লগতে এই বাতৰি বিদায় লৈছোঁ। নমস্কাৰ।